আজি আমাৰ মাজত উপস্থিত আছে সকলো মৰমৰ ডিম্পু বৰুৱা যি অকলপতে 1 মিলিয়ন ফলোৱাৰ্স কমপ্লিট কৰিবলৈ সক্ষম হৈছে ডিম্পু স্বাগতম আমাৰ অনুষ্ঠানলৈ আপোনালোকৰ এই দূৰদৰ্শন আজি মই সৌভাগ্য কৰি কৈছো যে ইয়াত আহিব পাৰিছো ডিম্পু পঢ়াত কেনেকুৱা আছিল বাৰু ইমানো ভাল নহয় কাৰণ মই 7ত ফেল কৰিছো একবাৰ আৰু সেই হলটাৰ কাৰণে ন ডিম্পু আপুনি বাদ দি এটা তুমি বুলি কৈছো দেই নাই তয়ো ক'ব পাৰে ইউটিউবটোৱে হৈছে এখন স্কুল তাত আপুনি যিকোনো বৰ্তমান এনেকুৱা হৈ গৈছে তাত যিকোনো আপুনি এটা প্ৰব্লেম মাৰি দিয়ক যে আপোনাৰ ধৰক চেণ্ডেলৰ ফিটা পাত ছিঙি গ'ল আপুনি মাৰি দিয়ক যে চেণ্ডেলৰ ফিটা কেনেকে ৰাস্তাতে ঠিক কৰিব পাৰি তাত বহুত ভিডিঅ' আহি যাব তুমি নজনা কথাটো তাৰ পৰাই শিকি আছা কিন্তু তোমাৰ মাছৰ তেলেৰে মাছ ভজা বুলি কয় সেইটো কৰি আছো কহাই গৈছিলে তই এইটো হৈছে ডাইৰেক্ট নলবেৰিয়া মই ইমানো নকওঁ মই কি কৰোঁ এটা নলবেৰিয়া যিটো টিউন আছে সেই টিউনটোৰ ভিতৰত মানে লিখিতই কওঁ বুলি ক'ব পাৰি সকলোৱে বুজি পাব পৰা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলা নেকি বা কোনবা ক্ষেত্ৰত তুমি ইচ্ছা কৰা জেগাটো পুৰা দেখুৱাব নোৱাৰিলা তেনেকুৱা হৈছিল নেকি বাৰু চাওক ভিডিঅ' এটা বনোৱাৰ আগতে মই সদায় এটা বস্তু চাওঁ যাতে মোৰ ভিডিঅ'টোৰ পৰা কাৰো একো প্ৰব্লেম নহয় মই মানে কণ্ট্ৰভাৰ্চিয়েল টাইপ ভিডিঅ' বনাব চেষ্টা নকৰোঁ তো মই ভিডিঅ' এটা বনোৱাৰ আগতে ভালদৰে চাই লওঁ তাত কিবা পষ্টাৰ চষ্টাৰ মাৰা আছে নেকি যে ফটোগ্ৰাফী নট এলাউড বা কিবা ফাইন চাইন আছে নেকি তাৰমানে তেখেতে নিজকে বনাইছেতো তো মই এতিয়া তেখেতৰ লগত কথা পাতিব গৈ আছিলোঁ তো এখেতক বনোৱা এখেতটোৰ লগতে কথা পাতোৱা হওক হে দোস্ত আজি মই আছোঁ চাব পাৰে বম চফা নাই ঘৰত চাওক পিছফালে কিবা কিবি চলি আছে মানে মই আছোঁ দূৰদৰ্শনত সেই দূৰদৰ্শন যি দূৰদৰ্শন চাবলৈ আপোনালোকে টিভিৰ এণ্টিনা ঘূৰাইছিল জাতিবা লগাইছিল যাৰ ঘৰত বা আছে তাৰ ঘৰত আছে টিভি তাৰ ঘৰত চলে দূৰদৰ্শন সেই দূৰদৰ্শনতে আহি বহি আছোঁ বহুত কিবা কিবি হ'ব এয়া মোৰ লগত আছে তো এইবিলাক কল চল দেখাই দি বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই যাওক DD অসম সুপ্ৰভাত অসম সদায় চাব ইয়াত লিখাও আছে কাপত সুপ্ৰভাত অসম Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up that's a fact. Never looking back, I'ma keep myself on track.